আচলতে জীৱন মানে এইটো সংগ্ৰাম আৰু এই জীৱনৰ সংগ্ৰামত আমি হাৰি গ'লে কেতিয়াও নহয় আমি হাঁহি হাঁহি হ'লেও হাজাৰ কষ্ট আমাৰ জীৱনলৈ আহিলেও আমি জিকিবই লাগিব নহয় জানো নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ মোৰ অন্য এটা মিনি ব্লগলৈ আজি ৰাতিপুৱাই পুৱাৰ বেলি ফাট দিয়াৰ লগে লগে মই যাবলৈ ওলাইছোঁ জাগিৰোডলৈ মানে মই মোৰ কৰ্মক্ষেত্ৰলৈ যাবলৈ ওলাইছোঁ অন্য দিনা মই ঘৰৰ পৰা অলপ দেৰিকৈ যাওঁ কিন্তু আজি যিহেতুকে মঙলবাৰ সেইকাৰণে অলপ সোনকালে ওলালোঁ মানে মঙলবাৰৰ দিনা মই হনুমান মন্দিৰলৈ যাওঁ আৰু চিধাই গৈ পাই ইয়াত মই ল'বলৈ গ'লোঁ এখন মিঠা পান ভগৱানৰ শ্ৰীচৰণত মানে হনুমানৰ আগত বোলে এখন মিঠা পান আগবঢ়োৱাটো খুবেই ভাল সেইকাৰণে মিঠা পানখন লৈ আৰু চাকি ধূপ লৈ এয়া মই হনুমান মন্দিৰ পালোঁহি আৰু হনুমান মন্দিৰত এয়া দেখিছেনে আজি মঙলবাৰ যিহেতুকে কিমান মানুহে চাকি জ্বলাইছে ময়ো তাতে চাকি জ্বলালোঁ আৰু চাকিটো জ্বলাওঁতে দুটুকুৰা লং দি দিছোঁ কোনোবাই কোৱা শুনিছিলোঁ দুটুকুৰা লং দিলে হেনো মনৰ আশা পূৰ্ণ হয় সেয়েহে ময়ো সেই ভাবি ভগৱানক একান্ত মানে স্মৰণ কৰি মোৰ চাকিটো দুটুকুৰা লং দি দিছোঁ আৰু এয়া মই মন্দিৰৰ ভিতৰলৈ সোমাই আহিলোঁ দেখিছে নহয় কিমান ভিৰ যিহেতুকে আজি মঙলবাৰৰ দিনা ভিৰ অলপ বেছি থাকে বাবাৰ শ্ৰীচৰণত আশীৰ্বাদ লৈ অকণমান সময় মই হনুমান চালিচা পাঠ কৰিলোঁ তাৰপিছত কিন্তু মঙলবাৰৰ দিনা এই ভোগটো খাবলৈ বৰ সোৱাদ লাগে এই ভোগটো খাবলৈ নাপাহৰিব যেতিয়াই আপুনি জাগিৰোডৰ হনুমান মন্দিৰত আহিব তেতিয়াই মঙলবাৰৰ দিনা এই ভোগটো দিয়া হয় ইমান যে সোৱাদ লগাকৈ ৰান্ধে নহয় তেওঁলোকে খাই কিন্তু বৰ সুন্দৰ লাগে ময়ো সেইকাৰণে এক বাতি মাৰি দিছোঁ পূৰা মানে যিমান বিচাৰে আপোনালোকক সিমানেই দিব কিন্তু সিমান আৰু নিবিচাৰোঁ দিয়কচোন এক বাতিয়ে খাইছোঁ কাৰণ খাই বৈ আকৌ মই মোৰ কৰ্মক্ষেত্ৰও পাবগৈ লাগিব সেইকাৰণে জল্দি বোলো খাই লওঁ ঘৰত একো এটা খাই যোৱা নাই আৰু এইফালে মই মোৰ কৰ্মক্ষেত্ৰ আহি পালোঁহি দেখিছে নহয় সকলোবিলাকে বহি চোৱাত ব্যস্ত বহি মানে কিহৰ বহি চাইছোঁ সেইটো মই আপোনালোকক ক'বলৈ নোৱাৰিম কিন্তু সকলো মুঠত বহি চাই আছে ময়ো মোৰ বহীকেইখন চাই অকণমান ভোক লগা দুপৰীয়া টাইমত কিবা এটা খাবলৈ ল'লোঁ মানে বৰ বিশেষ একো নিয়া নাই মেগীকে লৈ গৈছিলোঁ তাকে খাওঁ কাৰণ বহি চাই থাকোঁতে বৰ ভোক লাগে সেইকাৰণে জল্দি কিবা এটা বোলো খাই লওঁ এই ওপৰত আলু আৰু তলত মেগী লৈ গৈছোঁ গতিকে এতিয়া মই খাওঁ আকৌ লগ পাম আপোনালোকক অন্য এটি ব্লগত বাই বাই তেতিয়ালৈ